Hello everyone, মই সামিম আপোনালোক সকলোকে মোৰ চেনেল সামিমসৱৰ্ল্ডৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৰে ভাল, মোৰো পিছে ভালে বাৰু। আৰু যোৱাকালি ভিডিঅটোত আপোনালোকক কৈছিলোঁ নহয় আজি এটা বহুত টেষ্টি বস্তু বনাম বুলি, আৰু আজি ৰাতিপুৱাই মানে ভিডিঅ'টো কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ। আৰু এতিয়া 9:30 বাজিছে আৰু আজিৰ ব্ৰেকফাষ্টটো মই বনাম বুলি ভাবিছোঁ, আম্মাও হেল্প কৰি দিব। আৰু কি বনাওঁ তাকে আপোনালোকক দেখাওঁ বলক, আজিৰ স্পেচিয়েল ব্ৰেকফাষ্ট কি হ'ব। কাবুলী বুটখিনি দেখি গম পাইছে চাগে মই কি বনাম। হয়, আপোনালোকে ঠিকেই ভাবিছে, মই চোলে ভাতুৰে বনাম। চোলেখিনি মই বনাম আৰু ভাতুৰে মানে পুৰিটো আম্মাই বনাই দিব। চ' এতিয়া চোলেখিনিৰ গ্ৰেভিটোৰ কাৰণে এইখিনি মই মিহি মিহিকৈ কাটি লৈছোঁ, পিঁয়াজ, বিলাহী, শুকান জলক আৰু বাকী বস্তুখিনি আপোনালোকে ধৰিব পাৰিছে। আৰু এইফালে মচলাখিনিও ৰেডি কৰি দিছোঁ, ঘৰত যি যি মচলা আছে গোটেইখিনিয়ে দিছোঁ। আৰু এতিয়া পেন এখন গৰম কৰি ইয়াৰ ওপৰত আন্দাজমতে তেল দি দিলোঁ আৰু তেলখিনি গৰম হ'বলৈ দিম। এতিয়া তেলখিনি গৰম হোৱাত পিঁয়াজখিনি দি দিছোঁ আৰু পিঁয়াজখিনি বৰ বেছি ফ্ৰাই নকৰোঁ, ইমান বেছি গোল্ডেন ব্ৰাউন কালাৰ নকৰোঁ, পিংক হোৱালৈকে মই অলপ ফ্ৰাই কৰিম। তাৰপিছত যি যি মচলা আছে গোটেইখিনি এইখিনি দি দিছোঁ, তেজপাত, লং, ইলাচি আৰু তাৰপিছত শুকান জলকীয়াকেইটাও দি দিলোঁ। আৰু এতিয়া অলপ ভালকৈ ফ্ৰাই কৰি ল'ম এইখিনি। আৰু এতিয়া ইয়াৰ ওপৰত মই নহৰু পেষ্টখিনি দি দিম আৰু এতিয়া এইখিনি ভালকৈ মই মিক্স কৰি ল'ম। আৰু এতিয়া মই আন্দাজমতে নিমখ দি দিছোঁ, আপোনালোকে ধৰিব পাৰিছে চাগে তেল বিৰিঙি উঠিছে। আৰু এতিয়া মই ইয়াৰ ওপৰত মচলাখিনি দি দিম আৰু মচলাৰ ভিতৰত মই দিম ৰেড চিলি পাউডাৰ, ধনিয়া পাউডাৰ, হালধি পাউডাৰ, তাৰপিছত অলপ ব্লেক পেপাৰ আৰু অলপ গৰম মচলাও দিছোঁ। আৰু এতিয়া এইখিনি মই ভালকৈ ভাজি ল'ম আৰু এতিয়া মই ইয়াত পানী ব্যৱহাৰ নকৰোঁ, ফাৰ্ষ্ট অলপ ভাজি ল'ম, তাৰপিছতে মই ইয়াৰ ওপৰত পানী দিম। আৰু এতিয়া ইয়াত মই অলপ গৰম পানী ব্যৱহাৰ কৰিছোঁ, মানে গ্ৰেভিটো যিমান বেছি আপোনালোকে ঠিক খাব বিচাৰে সিমান সেইটো মতে আপোনালোকে পানী ইয়াত ব্যৱহাৰ কৰিব পাৰে। আৰু মই ইয়াত আধা কাপ পানী ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি ভালকৈ মই এতিয়া লৰাই দিম। আৰু এইফালে আমাৰ পুৰি বনোৱা হৈ গ'ল, আম্মাই পুৰিখিনি বনাইছে। আৰু এইফালে চাওকচোন, আম্মাই এতিয়া পুৰিখিনি ভাজি আছে, ইমান ধুনীয়াকৈ ফুলি গৈছে পুৰিটো। আৰু মই কিন্তু আজিলৈকে পুৰি বনোৱা নাইকিয়া, সেইটো ট্ৰাই কৰিম। আৰু এতিয়া মই এইফালে যিহেতু দেখিছে আপোনালোকে তেল বিৰিঙি উঠিলে মচলাখিনি, আৰু এতিয়া মই ইয়াৰ ওপৰত বিলাহীখিনি দি দিলোঁ আৰু বিলাহীখিনি অলপ ভালকৈ মই ভাজি ল'ম এতিয়া। তাৰপিছতহে মই এইটো চোলেখিনি দি দিম, মানে কাবুলী বুটখিনি দি দিম। এতিয়া মই কাবুলী বুটখিনিৰ লগত মচলাখিনি ভালকৈ ভাজিম আৰু এতিয়া কোনো ধৰণৰ পানী ব্যৱহাৰ নকৰোঁ। আৰু মই এতিয়া মিডিয়াম ফ্লেমত এইখিনি মই ভালকৈ 2 মিনিটৰ কাৰণে থৈ দিম আৰু তাৰপিছত আমাৰ চোলে ৰেডি হৈ যাব।